174 জন দৰ্শকৰ বাবে আছিল অন্তিমটো দিন। একেটা ঠাইতে মৃত্যুক খাবতিলে 174 জন লোকে। কাহিনী অনুশুনা এক ভয়ংকৰ ঘটনা। হিহৰণকাৰী ঘটনাই জোকাৰি গ'ল এখন ষ্টেডিয়াম। নিয়ন্ত্ৰণাধীন হৈ পৰে পৰিস্থিতি। ফুটবল খেল চাবলৈ সমাগম হোৱা হাজাৰ হাজাৰ দৰ্শকৰ মাজত প্ৰথমে আৰম্ভ হয় বাক বিতণ্ডা, তাৰ পিছত প্ৰচণ্ড মাৰপিট। দুটা দলৰ সমৰ্থকৰ মাজত হোৱা ঘটনা কিমান হিংসাত্মক হৈ পৰে দৃশ্যই প্ৰকাশ কৰিছে সকলো। ইন্দোনেছিয়াত এই ফুটবল খেলত পদপিষ্ট হৈ এই পৰ্যন্ত মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পাই 174 জনলৈকে আৰু 100 জন লোকৰ সংকটজনক অৱস্থা। নিউজ ডেস্ক, টাইম 8।